নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, বহুত বেয়া দিন আহি আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা খোৰ্দাৰ সমালোচনা AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। বদৰুদ্দিন আজমলে মন্তব্য কৰি কয় যে বহুত বেয়া দিন আহি আছে শ্যাম চাহাবৰ। মুসলমানক টার্গেট করে হঠাৎ আরম্ভ করেছিল বাল্য বিবাহ বিরোধী অভিযান। এই গুরুতর অভিযোগ উত্থাপন করেছে মৌলানা বদরুদ্দিন আজমলে। বহুত বেয়া দিন আহি আছে শ্যাম সাহাবৰ। মুসলমানক টার্গেট করে হঠাৎ আরম্ভ করেছিল বাল্য বিবাহ বিরোধী অভিযান। হঠাৎ টোপনিরপরা হার ফাই উঠি ভাবিছিল মুসলমানক কষ্ট দিব লাগে বলে। হঠাৎ এনেকুৱা এটা সিদ্ধান্ত লয় যার কারণে বিপদত পড়ব, সতর্ক হব লাগে শ্যাম সাহাব। বাল্য বিবাহ বিরোধী অভিযানক লৈ এই মন্তব্য AIUDF প্রধান মৌলানা বদরুদ্দিন আজমলৰ। পরবর্তী খবৰ, ভারতীয় বতর বিজ্ঞান কেন্দ্রর আগজাননী, আগন্তুক তিনিদিনত রাজ্যত হব ধারাষার বরষুণ। রাজ্যত অহা তিনিদিনলৈ হব বরষুণ, বতর বিজ্ঞান কেন্দ্রর এই আগজাননী। অসমৰ বিভিন্ন প্রান্তত বরষুণ হওয়ার সম্ভাবনা আছে, কেইবাটাও প্রান্তত হব পাৰে ধারাষার বরষুণ। অসমৰ লগতে দেশৰ কেইবাখনো ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অৰুণাচল, ছিকিম, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ আৰু পশ্চিমবংগত বৰষুণ হোৱাৰ সম্ভাৱনা আছে, এই কথা ব্যক্ত কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, যিকোনো মুহূৰ্তত ধ্বংসস্তূপত পৰিণত হ'ব পাৰে অসম। ভয়াৱহ ভূমিকম্পই জোকাৰি যাব পাৰে অসম। অসমৰ কত কত হ'ব পাৰে ভূমিকম্পৰ উৎপত্তিস্থল চাব হওক। অসমতো হ'ব পাৰে তুৰ্কীৰ দৰে পৰিস্থিতি। ভয়াবহ ভূমিকম্পই জোকাৰি যাব পাৰে অসম। অসমৰ কত কত হ'ব পাৰে ভূমিকম্পৰ উৎপত্তিস্থল চাব হওক। নেশ্যনেল চেণ্টাৰ ফৰ ছিছমলজিৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য, অতি ভূমিকম্প প্ৰৱণ এলেকাত অৱস্থিত অসম। অসমৰ শদিয়া, যোৰহাট, তেজপুৰ, গুৱাহাটীত হ'ব পাৰে ভূঁইকপৰ উৎপত্তিস্থল। উত্তৰ পূবৰ আন দুখন ৰাজ্যলৈ সতৰ্কবাণী। মণিপুৰ আৰু নাগালেণ্ডো অতি ভূমিকম্প প্ৰৱণ এলেকাত অৱস্থিত। কেইবাখনো ৰাজ্যৰ নাম অতি ভূমিকম্প প্ৰৱণ এলেকাৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। ৰাজ্যকেইখন হৈছে জম্মু কাশ্মীৰ, গুজৰাট, বিহাৰ, হিমাচল প্ৰদেশ, আন্দামান নিকোবৰ। কিছুদিন পূৰ্বে তুৰ্কীৰ ভয়াৱহ ভূমিকম্পত প্ৰাণ গৈছিল হাজাৰজনৰ। অৱশ্যে এয়া ভূমিকম্পৰ কোনো আগলি বতৰা নহয়, এয়া এক বিজ্ঞানসন্মত বিভিন্ন অধ্যয়নৰ জৰিয়তে ভূমিকম্পৰ সম্ভাৱনাৰ খবৰহে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দেশত ছোৱালীৰ বিয়াৰ বয়স হ'ব লাগে 21 বছৰ, আৰু এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল আবেদন। আৰু এই আবেদন খাৰিজ কৰি উচ্চতম ন্যায়ালয়ে কয় যে এই বিষয়টো সংসদে বিবেচনা কৰক। উচ্চতম ন্যায়ালয়ে ছোৱালীৰ বিবাহৰ বয়স 21 বছৰলৈ বৃদ্ধি কৰাৰ বাবে জনোৱা এখন আবেদন খাৰিজ কৰিছে। আদালতৰ মতে সংসদে এই বিষয়টো বিবেচনা কৰিব। উচ্চতম ন্যায়ালয়ে ইয়াত মূৰ নঘুমায়। অধিবক্তা অশ্বিনী উপাধ্যায় উচ্চতম ন্যায়ালয়ত পুৰুষ আৰু মহিলা দুয়োৰে বিবাহৰ বয়স 21 বছৰ হ'ব লাগে বুলি বিচাৰি এখন আবেদন দাখিল কৰিছিল। ন্যায়াধীশসকলে গোচৰটো শুনিবলৈ অস্বীকাৰ কৰে। দেশত প্ৰচলিত বিবাহ আইন অনুসৰি ছোৱালীৰ বিয়াৰ নিম্নতম আইনী বয়স হৈছে 18 বছৰ, আৰু ল'ৰাৰ ক্ষেত্ৰত এয়া হৈছে 21 বছৰ। অৱশ্যে 2021 চনত কেন্দ্ৰীয় চৰকাৰে সংসদত এখন বিধেয়ক আনিছিল, বিবাহযোগ্য হ'বলৈ ছোৱালীৰ বয়স 18 বছৰৰ পৰা 21 বছৰলৈ বৃদ্ধি কৰাৰ প্ৰস্তাৱ দিয়া হৈছিল। বিধেয়কখন সংসদীয় স্থায়ী সমিতিলৈও প্ৰেৰণ কৰা হৈছিল। বিষয়টো বৰ্তমান তাতে ওলমি আছে। ইয়াৰ মাজতে অধিবক্তা অশ্বিনী উপাধ্যায়ে উচ্চতম ন্যায়ালয়ত ছোৱালীৰ বিবাহযোগ্য বয়স 21 বছৰলৈ বৃদ্ধি কৰিবলৈ আবেদন দাখিল কৰে। তেনে ক্ষেত্ৰত ল'ৰা আৰু ছোৱালী দুয়োৰে বিবাহযোগ্য বয়স সমান হ'ব। শীৰ্ষ ন্যায়ালয়ে অৱশ্যে কয় যে আইন সলনি কৰাৰ বিষয়টো সংসদৰ ওপৰত এৰি দিয়া উচিত, তেওঁলোকৰ আইন অনাৰ ক্ষমতা আছে। এইদৰে কৈ আদালতে গোচৰটো খাৰিজ কৰে। উল্লেখযোগ্য যে শেষবাৰৰ বাবে 1978 চনত বিবাহৰ বয়সৰ আইন সংশোধন কৰা হৈছিল। সেই সময়ত ছোৱালীৰ বিবাহৰ নিম্নতম আইনী বয়স আছিল 18 বছৰ, আনহাতে এজন পুৰুষৰ বাবে বিবাহৰ নিম্নতম বয়স 21 বছৰ নিৰ্ধাৰণ কৰা হৈছে। বহুতে অনুভৱ কৰে যে বৰ্তমানৰ আৰ্থসামাজিক গাঁথনিত সেই নিয়ম সলনি কৰাটো প্ৰয়োজনীয়। পৰৱৰ্তী খবৰ, চৰকাৰী খণ্ডৰ মাদ্ৰাছাৰ পিছত এইবাৰ ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা। ৰাজ্যত পুনৰ মাদ্ৰাছা বন্ধ কৰিবলৈ সাজু হৈছে হিমন্ত চৰকাৰ।
পঞ্চাশতকৈও কম শিক্ষার্থী থকা মাদ্রাসা বন্ধ করব রাজ্য সরকারে। পুনের মাদ্রাসা বন্ধ করবলে সাজু হয়েছে হিমন্ত সরকার। পঞ্চাশজনতকৈও কম শিক্ষার্থী থকা মাদ্রাসা বন্ধ করব সরকারে। ডর মাদ্রাসার সঙ্গে সংযুক্ত করব এই সমূহ মাদ্রাসা। ইতিমধ্যে ভাঙি পেলা মাদ্রাসার শিক্ষার্থীক ভর্তি করাব সরকারি বিদ্যালয়ত। কেবল কাজী মৌলবীর বাহিরেও যাতে শিক্ষার্থী সকল ডাক্তার আর ইঞ্জিনিয়ার হব পারে তার বাবে হিমন্ত সরকারের এই পদক্ষেপ। পরবর্তী খবর, 2024 চনত হিন্দু রাষ্ট্র হব ভারত। অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুছলমানৰ আজানক সন্মান জনায়, কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিৰোধিতা কৰে আৰু অসমীয়া মানুহে বিভেদ ভাল নাপায়। এই বিস্ফোৰক মন্তব্য AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। সৰ্বানন্দই এক কৰিব খুজিছে আৰু হিমন্ত বিশ্ব শৰ্মাই ভাগ কৰিছে। আজানৰ সময়ত ভাষণ বন্ধ কৰি দিয়াৰ বাবে আমি ভাল পাইছোঁ। সৰ্বানন্দ সোণোৱালে আজানক সন্মান জনাইছে। আমি যিদৰে হিন্দু পূজা পাৰ্বণক সন্মান জনাওঁ, হিন্দু ভাইসকলেও সেইদৰে আজানক সন্মান জনাব লাগে। সৰ্বানন্দ সোণোৱালে সন্মান কৰিলেও হিমন্ত বিশ্ব শৰ্মা মুছলমান বিৰোধী। হিমন্ত বিশ্ব শৰ্মাই এটা ধৰ্মক টাৰ্গেট কৰি সকলো কাম কৰিছে। তেখেতৰ মুছলমান বিৰোধী স্থিতিয়ে এদিন তেওঁক ক্ষতি কৰিব। অসমীয়া মানুহে হিন্দু মুছলমানৰ বিভেদ ভাল নাপায়। বিজেপি অহাৰ আগত হিন্দু মুছলমানৰ বিভেদ নাছিল। অসমৰ 99% মানুহে ধৰ্ম নিৰপেক্ষ। 2024ত হিন্দু ৰাষ্ট্ৰ কৰিব খুজিছে বিজেপিয়ে। ভাৰত হিন্দু ৰাষ্ট্ৰ আছিল আৰু আছে আৰু থাকিব, এই শ্লোগান লৈ 2024ৰ নিৰ্বাচন খেলিব বিজেপিয়ে। মুছলমানক টার্গেট করে চলা বাল্যবিবাহ বিরোধী অভিযান বন্ধ করক সরকারে। মৌলানা বদরুদ্দিন আজমলের বিস্ফোরক মন্তব্য হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোণোৱালক লৈ। পরবর্তী খবর, অসম আরক্ষীয়ে গ্রেপ্তার করা অবৈধ স্বামীক মুকলাই আনিব মৌলানা বদরুদ্দিন আজমলে। বাল্যবিবাহর গোচরক লো আজমলের বৃহৎ ঘোষণা। অসম আরক্ষীয়ে গ্রেপ্তার করা অবৈধ স্বামীক মুকলাই আনিব মৌলানা বদরুদ্দিন আজমলে। বাল্যবিবাহৰ গোচৰক লৈ আজমলৰ বৃহৎ ঘোষণা। জামিন লাভ কৰাত আজমলে সহায় কৰিব অবৈধ স্বামীক। গ্ৰেপ্তাৰ হোৱা লোকক মুকলি কৰিবলৈ ধন দিব আজমলে। গোৱালপাৰা ধুবুৰী ফকীৰগঞ্জ শালমাৰাত গ্ৰেপ্তাৰ হোৱা লোকক মুকলি কৰি অনাৰ হুংকাৰ বদৰুদ্দিন আজমলৰ। এনেকৈ অবৈধভাৱে কোনেও কাকো গ্ৰেপ্তাৰ কৰিব নোৱাৰে, এই মন্তব্য মৌলানা বদৰুদ্দিন আজমলৰ।